উৎকোচ লৈ হাতে লুটে গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী। তেজপুৰৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ৰ কৰ্মচাৰী ভূপেন বৰা গ্ৰেপ্তাৰ। দুৰ্নীতি নিবাৰক শাখাৰ কাৰ্যালয়টোত চলাইছিল অভিযান আৰু উৎকোচ লোৱাৰ সময়তে দুৰ্নীতি নিবাৰক কৰ্তালৈ গ্ৰেপ্তাৰ কৰিছে ভূপেন বৰাক। আমি পুনৰবাৰ জনাইছোঁ, উৎকোচ লৈ হাতে লুটে গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী তেজপুৰৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ৰ কৰ্মচাৰী ভূপেন বৰাক গ্ৰেপ্তাৰ কৰিছে। দুৰ্নীতি নিবাৰক শাখাৰ কাৰ্যালয়টোত চলাইছিল অভিযান আৰু উৎকোচ লোৱাৰ সময়তে দুৰ্নীতি নিবাৰকৰ দলে গ্ৰেপ্তাৰ কৰিছে ভূপেন বৰাক। আৰু এই সন্দৰ্ভত আৰু অধিক তথ্য জনাব তেজপুৰৰ ব্যুৰ' চিফ পুলক কুমাৰ ডেকা আছে আমাৰ লগত। পুলক, পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত, আৰু কি অধিক তথ্য আছে আপোনাৰ হাতত? হয় মঞ্জুশ্ৰী, এতিয়াও অভিযান অব্যাহত আছে আৰু শোণিতপুৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ত এই দুৰ্নীতি নিবাৰক শাখাই অভিযান চলায় আৰু অভিযানকাৰী দলটোৱে উৎকোচ লোৱা অৱস্থাতে এগৰাকী কৰ্মচাৰী ভূপেন বৰা কনিষ্ঠ সহায়ক তেওঁক ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাৰ জিম্মাত লৈছে আৰু অভিযানকাৰী দলটোৱে জেৰা এতিয়াও অব্যাহত ৰাখিছে আৰু আমি জানিব পৰা মতে হয়তো অধিক জেৰাৰ বাবে তেওঁক গুৱাহাটীলৈকে লৈ যোৱা হ'ব। সেই কথা ইতিমধ্যে অসমৰ তৃতীয় সূত্ৰই জানিবলৈ দিছে আৰু দুৰ্নীতি নিবাৰক শাখাৰ তৰফৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই যদিও যি নথি পত্ৰ পৰীক্ষাকে ধৰি যাৱতীয় কাম কাজ সেই কাম কাজ আছে কিন্তু এগৰাকী ব্যক্তিৰ পৰা তেওঁ ১০০ টকা এটা গ্ৰহণ কৰিছিল বুলি আমাক এক সূত্ৰই জানিবলৈ দিছে আৰু তাৰ পিছতে দুৰ্নীতি নিবাৰক শাখা উপস্থিত হয় আৰু কাৰ্যালয়ত তেওঁক কাতেলোতে ধৰা পেলায় আৰু ইতিমধ্যে তেওঁ সেই টকাটো লোৱাৰ প্ৰমাণ লাভ কৰিছে দুৰ্নীতি নিবাৰক শাখাই আৰু উৎকোচ লোৱাৰ যি অভিযোগ লাভ কৰিছিল সেই অভিযোগৰ আধাৰতে দুৰ্নীতি নিবাৰক শাখা আহি ইয়াতে অভিযান চলায় আৰু তেজপুৰ স্থিত যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকালয়ৰ কনিষ্ঠ সহায়ক ভূপেন বৰা ভূপেন বৰাক দুৰ্নীতি নিবাৰক শাখাই আটক কৰিছে। মঞ্জুশ্ৰী, হয় পুনৰ কুমাৰ ডেকা আপোনাক ধন্যবাদ জনাইছো।